हेलो बंधुসকল नमस्कार मैं दिगंता आपलोक स्वागत जनाइছোঁ আজিৰ ভিডিঅ'টোলৈ থাম্বনেল দেখি নিশ্চয় গম পাইছে মই কিহৰ বিষয়ে আজি ক'বলৈ ওলাইছোঁ হয় মই এটা আনবক্সিং কৰিব ওলাইছোঁ আনবক্সিংটো হৈছে মোবাইল ষ্টেণ্ড মই ইমানদিনে যিমানবোৰ ভিডিঅ' আপলোড কৰিছোঁ সেইবোৰত এটাতো মই মোবাইল ষ্টেণ্ড ব্যৱহাৰ কৰা নাই মোবাইল ষ্টেণ্ডবোৰ মই বনোৱা আছিলে কিন্তু তেনেকৈ বহুত অসুবিধা হয় কিন্তু আজি এটা মই মোবাইল ষ্টেণ্ড আনিছোঁ যোনটো ষ্টেম্প ডিলাৰৰ পৰা আপোনালোকে দেখিব পাইছে সেই মোবাইল ষ্টেণ্ডটো মই আজি আনবক্স কৰিব ওলাইছোঁ আহক পলম নকৰাকৈ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ তেতিয়াহ'লে স্নেপডিলৰ আজি যোনটো চিলটো মই খুলিব বিচাৰিছোঁ এয়া দেখিব পাইছে আপোনালোকে এয়া মোৰ এড্ৰেছত আহিছে সৰি উল্টা হৈ আছে এইটো মোৰ এড্ৰেছত আহিছে প্ৰাইচটো 248 টকা এতিয়া খুলিছোঁ কেনেকুৱা ধৰণৰ কি ওলায় স্নেপডিলৰ পৰা স্নেপডিলৰ বস্তু কেনে ধৰণৰ আহিছে বা বাবল ৰেপটো এৰুৱাওঁ তাৰ পাছত আচল বস্তুটো দেখুৱাওঁ এইখিনি বাবল ৰেপ এৰুৱালোঁ এইখিনি ফুটাবলৈ খুব ভাল বাবল ৰেপ এৰুৱালোঁ এইটো আচল এইটো ক্লিপ আপুনি ইয়াত সব এসেম্বল কৰিব লাগে সব বেলেগ বেলেগকৈ আহে এইটো মোবাইল লগাব পাৰিব ইয়াত এইখিনি জেগাত মোবাইলটো ফিট হ'ব তাৰপাছত এই বস্তুটো স্প্ৰিং হয় এইটো স্প্ৰিং আপুনি বেকাবেকি কৰিব পাৰে এটা আপুনি নিজৰ মতে যেনেকৈ আকৃতি দিব পাৰে তেনেকৈ হ'ব এই বস্তুটো এটা মোবাইলত ক'ৰবাত আপুনি এনেকৈ ক্লিপটো এনেকৈ ক'ৰবাত লগাব পাৰিব সেই ক্লিপটো লগাই এই ষ্টেণ্ডৰ আপুনি গুৰিত এই মোবাইল হোল্ডাৰটো এইটো লগাব পাৰিব এইটো ফিট কৰাৰ পাছত আপুনি এইটো মোবাইল ষ্টেণ্ডৰ পাছত মোবাইলটো এনেকৈ ধৰণৰ ইয়াত ষ্টেণ্ডত ক্লিপত বহিব আৰু মই এতিয়াৰ পৰা যিমান ছবি অঁকা ভিডিঅ'সমূহ আপলোড কৰিম সব এইটো দি আঁকিম এয়া আছিল আজিৰ আনবক্সিং আশা কৰিলোঁ আপুনি ভিডিঅ'টো ভাল লাগিল ভিডিঅ'টো যদি ভাল লাগিল লাইক কৰক শ্বেয়াৰ কৰক চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আপোনাৰ বহুমূলীয়া সময় দি ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ